দক্ষিণ হাৰ্মা মানকাচৰ জিলাত চলিছে হাই স্কুল শিক্ষান্ত পৰীক্ষা। আৰু মই বৰ্তমান উপস্থিত আছোঁ দক্ষিণ হাৰ্মা মানকাচৰ জিলাত কুকুৰমাৰাত। আৰু ইয়াৰ সামগ্ৰিক পৰিৱেশ আনটো স্কুলত দেখাবলৈ অনুৰোধ চলাইছোঁ। আৰু ইয়াত কিছুমান স্কুল কমিটি আছে, তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। ইয়াত কিমানজন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা আজি দি আছে? ইয়াত ধৰক আপোনালোকৰ আমাৰ এই কুকুৰমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় চেণ্টাৰত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ টোটেল ষ্টুডেণ্ট হৈছে আমাৰ 755 ষ্টুডেণ্ট পৰীক্ষাত অৱতীৰ্ণ হৈছে। আৰু তাৰ ভিতৰত ল'ৰা হৈছে আপোনাৰ 337 আৰু গাৰ্লছ হৈছে আপোনাৰ ছোৱালী 418 পৰীক্ষাত অৱতীৰ্ণ হৈছে। কি ক'ব যিসকল ছাত্ৰ ছাত্ৰী আজি পৰীক্ষা দি আছে তেওঁলোকৰ কি ক'ব আজি? আজিতো মানে যিহেতু নতুন শিক্ষানীতিৰ ভিত্তিত আজি প্ৰথম এই SSLC পৰীক্ষাখন অনুষ্ঠিত হৈ আছে। গতিকে আমি ছাত্ৰ ছাত্ৰীসকলক শুভেচ্ছা জনাইছোঁ যাতে পৰীক্ষাখন আজি পৰীক্ষাখন তেখেতসকলৰ ভাল হয় আৰু তাৰে আমি কামনা কৰিছোঁ। আৰু আমাৰ ইয়াত আজি এই কুকুৰমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় চেণ্টাৰখন বহুদিনৰ পৰা আমাৰ শান্ত আৰু শৃংখলাবদ্ধভাৱে চলি আছে আৰু ইয়াত কোনো হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱা নাই, আজিলৈকে হোৱা নাই, আমি হ'বলৈ নিদিওঁ যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সুস্থ আৰু শান্ত শৃংখলাবদ্ধভাৱে পৰীক্ষাখন দিব পাৰে। তাৰ কাৰণে আমি গোটেই ব্যৱস্থাখিনি যিহেতু ইয়াত বহুত ছাত্ৰ ছাত্ৰী পৰিলক্ষিত আৰক্ষী তৰফৰ পৰা যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছে আৰু লগতে আমাৰ স্থানীয় ৰাইজ আৰু চেণ্টাৰ কমিটিৰ যিসকল বিষয়ববীয়া ইয়াত আছে আৰু লগতে অধ্যক্ষ আৰু লগতে শিক্ষক শিক্ষয়িত্ৰী যথেষ্টখিনি নিজৰ নিজৰ দায়িত্ব নিষ্ঠা সহকাৰে পালন কৰি আছে যাতে আমাৰ পৰীক্ষাখন সুচাৰুভাৱে আৰু শান্তভাৱে অনুষ্ঠিত হয়। তাৰ কাৰণে আমাক ৰাইজৰ যথেষ্ট সহায় সহযোগিতা আগবঢ়াই আছে। ধন্যবাদ।